নমস্কার, মই ঋতুস্মিন শর্মা আৰু এই মুহূৰ্তত আমি খবৰ লৈ আহিছো অগ্নিগর্ভা নতুন দিল্লীৰ পৰা। আজিৰ দিনটো দিল্লী আৰক্ষীৰ বাবে অগ্নি পৰীক্ষা আৰু আজিৰ এই দিনটোৰ বাবে দিল্লী আৰক্ষী যথেষ্ট চিন্তিত হৈ আছে আৰু আজিৰ দিনটোৰ বাবে দিল্লী আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। কিন্তু দিল্লী আৰক্ষীৰ বাবে কিয় আজিৰ দিনটো আমি অগ্নি পৰীক্ষা বুলি কৈছোঁ, কিয় বিশেষ সতৰ্কতা গ্ৰহণ কৰিছে? কাৰণ দিল্লীৰ যি ঘটনা শেহতীয়াকৈ আমি দেখিছিলোঁ, যি হিংসা বিয়পি পৰিছিল, য'ত 38জনকৈ লোকে প্ৰাণ হেৰুৱাইছিল, সেই ঘটনাৰ পিছত আজি প্ৰথমটো শুকুৰবাৰ। আৰু এই প্ৰথমটো শুকুৰবাৰৰ এই জুম্মা নামাজক লৈ দিল্লী আৰক্ষীয়ে এই মুহূৰ্তত যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিছে। জুম্মা নামাজৰ সময়ত বা তাৰ পিছত যেনে পুনৰ অপ্ৰীতিকৰ ঘটনাৰ সৃষ্টি হ'ব নোৱাৰে, তাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু সেইবাবে আজিৰ দিনটো সুকলমে পাৰ কৰিব যাতে পাৰে, তাৰ বাবে দিল্লী আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিছে। দিল্লী আৰক্ষীৰ বাবে কেৱল এটা অগ্নি পৰীক্ষা নহয়, আজিৰ দিনটোত দিল্লী আৰক্ষীৰ বাবে আছে দুটাকৈ অগ্নি পৰীক্ষা। এই দুটাকৈ অগ্নি পৰীক্ষাৰ বাবে দুটাকৈ বৃহৎ বৃহৎ গোটত ভাগ কৰা হৈছে সমস্ত দিল্লী আৰক্ষী আৰু নিৰাপত্তা বাহিনীসমূহক। ইতিমধ্যেই প্ৰথম অগ্নি পৰীক্ষাটো আমি কৈছোঁ যে আজি প্ৰথমটো এই শুকুৰবাৰ আৰু জুম্মা নামাজ আছে, সেই নামাজক লৈ যিহেতু তাত গোষ্ঠীগত সংঘৰ্ষ হৈছে, সাম্প্ৰদায়িক সংঘৰ্ষ হৈছে, গতিকে দিল্লী আৰক্ষীয়ে সেই শুকুৰবাৰৰ নামাজৰ লৈ যথেষ্ট চিন্তা ব্যক্ত কৰিছে আৰু যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিছে। কিন্তু দ্বিতীয়টো অগ্নি পৰীক্ষা হৈছে যে ইতিমধ্যে যিবিলাক ঘটনা সংঘটিত হৈ আছিল সেয়া উত্তৰ পূব দিল্লীত সংঘটিত হৈ আছিল, কিন্তু আজি এই নামাজৰ পিছত দক্ষিণ দিল্লীত এটা বৃহৎ ৰেলী আছে। জুমে মছজিদৰ পৰা এটা বৃহৎ ৰেলী আজি বাহিৰ হ'ব আৰু সেই ৰেলীক লৈ যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিছে দিল্লী আৰক্ষীয়ে। প্ৰথম ব্যৱস্থা গ্ৰহণ কৰিছে উত্তৰ পূব দিল্লীত আৰু দ্বিতীয়তে দক্ষিণ দিল্লীত ৰেলী আছে। গতিকে আজি এই দুটাকৈ অগ্নি পৰীক্ষাক লৈ দিল্লী আৰক্ষী চিন্তিত হৈ আছে। কিন্তু এই মুহূৰ্তত আমি এটা, যদিও দিল্লী আৰক্ষীৰ আজি অগ্নি পৰীক্ষা, কিন্তু এটা আমি ভাল খবৰ এই মুহূৰ্তত আপোনালোকক দিব বিচাৰিছোঁ যে বিগত 48 ঘণ্টা ধৰি নতুন দিল্লীত শান্তি বিৰাজ কৰি আছে। বিগত দুদিনত কোনো ঘটনা সংঘটিত হোৱা নাই নতুন দিল্লীত, বিগত দুদিনত শান্তি বিৰাজ কৰি আছে। আৰু 38জনকৈ লোকে প্ৰাণ হেৰুৱাৰ পিছত, 38জনকৈ লোকৰ নিৰীহ লোকৰ প্ৰাণ যোৱাৰ পিছত সাৰ পাইছে দিল্লী আৰক্ষীয়ে। আৰু দিল্লী আৰক্ষীয়ে এই মুহূৰ্তত 48খন এজাহাৰ তেওঁলোকে দাখিল কৰিছে আৰু 106জন লোকক গ্ৰেপ্তাৰ কৰিছে। কিন্তু ইয়াক লৈ যথেষ্ট সমালোচিত হৈছে দিল্লী আৰক্ষীয়ে, কিয় সময় থাকোঁতে ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু কিয় ইমানকেইজন লোকৰ প্ৰাণহানি হোৱাৰ পিছত তেওঁলোকে এই 48খনকৈ FIR দিছে আৰু 106জন লোকক তেওঁলোকে গ্ৰেপ্তাৰ কৰিছে। ইতিমধ্যেই তাহিৰ হুছেইনক বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু কৰা হৈছে। আম আদমি পাৰ্টিৰ এজন কাউন্সিলাৰ, এওঁৰ বিৰুদ্ধে হত্যাৰ গোচৰ, এই 38জনকৈ লোকৰ হত্যাৰ গোচৰ ৰুজু কৰা হৈছে, কাৰণ এওঁৰ ঘৰৰ ছাদত পেট্ৰল বোমা পোৱা গৈছিলে। কেৱল পেট্ৰল বোমাই নহয়, অসংখ্য শিলগুটি পোৱা গৈছিলে। তাৰপিছতে তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেওঁৰ বিৰুদ্ধে এই 38জনকৈ লোকৰ হত্যাৰ গোচৰ ৰুজু কৰা হৈছে। দিল্লী আৰক্ষীয়ে দেৰিকৈ হ'লেও, দেৰ আই মগৰ দুৰুস্তাই, SIT গঠন কৰিছে, এটা স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম গঠন কৰিছে এই সমস্ত দিল্লী কাণ্ডক লৈ। SIT গ্ৰুপটোক দুটা ভাগত বিভক্ত কৰা হৈছে। এটা ভাগৰ নেতৃত্বত আছে DCP ৰাকেশ দেৱ, আনটো ভাগৰ নেতৃত্বত আছে DCP জয় তাৰ্কে। আৰু এই দুয়োটা ভাগত, প্ৰতিটো ভাগতে 4জনকৈ ACP থাকিব। দুটা ভাগত ভাগ কৰা হৈছে আৰু প্ৰতিটো ভাগত 4জনকৈ ACP থাকিব আৰু সমস্ত SIT-ৰ দলৰ নেতৃত্ব দিব ACP ক্ৰাইমৰ BK সিঙে। আৰু সেয়াই আজিৰ দিনটো আমি দিল্লীৰ খবৰ লৈ আহিছোঁ। কিন্তু আমি আশা কৰিছোঁ, যিদৰে বিগত দুটা দিন ধৰি দিল্লীত কোনো হিংসাত্মক কাৰ্যকলাপ, কোনো লোকৰ প্ৰাণহানি হোৱা নাই, দুদিন ধৰি শান্তি বিৰাজমান হৈ আছে, আজিৰ দিনটো সুকলমে পাৰ হ'ব আৰু দিল্লী লাহে লাহে নৰ্মেল হ'ব, স্বাভাৱিক জীৱন যাত্ৰা ঘূৰি আহিব দিল্লীলৈ, সেয়াই সকলোৰে আশা। কিন্তু আজি দিনটোক লৈ কিছু চিন্তিত দিল্লী আৰক্ষী, কাৰণ সন্মুখত দিল্লী আৰক্ষীৰ আছে
আজি দুটাকৈ অগ্নি পৰীক্ষা। আমি আশা কৰিছোঁ দিল্লী আৰক্ষী এই অগ্নি পৰীক্ষা আজি উত্তীৰ্ণ হ'ব।